হেল্ল' গাইজ নমস্কাৰ কুমুচুদুং মোৰ নতুন অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই দেখুৱাম আপোনালোকক ঘৰতে কেনেদৰে সহজ পদ্ধতিৰে আম আচাৰ বনাব পাৰি। তো ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকক। পাৰি অনা আমখিনি এতিয়া ভালদৰে ধুই ল'ম, ধুই মেলি কাটিম। নিমখ দিছোঁ, নিমখখিনি অলপ বেছিকৈ দিম। এতিয়া ভালকৈ মিলাই ঢাকি থৈ দিম, দুদিনমানৰ কাৰণে ৰাখি থৈ দিম। এতিয়া পাঁচফোৰণ কেইটামান পিচি লৈছোঁ, সেইখিনি মই শুকানকৈ অলপ ভাজি লৈছিলোঁ।
এতিয়া গেছটো অফ কৰি লওক। তাৰপাছত আমখিনি ভালকৈ মিক্স কৰি লওক। নিমখ অলপ দিছোঁ। এতিয়া পিচি থোৱা মছলাখিনি দিম। অলপ হালধি দিম। তাৰপৰা সেইখিনি ভালকৈ মিক্স কৰি ঠাণ্ডা হ'ব দিম। আচাৰখিনি ঠাণ্ডা হৈ গ'ল। এতিয়া চিচা পাত্ৰ এখনত ভৰাই দিম। আচাৰখিনি দুদিনমান ৰ'দত দিয়াৰ পাছত খাব পৰা হৈ যাব। যদি ভিডিঅ'টো আপোনালোকে ভাল পালে তো লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু চেনেলটো নতুনকৈ ভিজিট কৰিছে যদি ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।